হয় বাঘৰ সন্ত্ৰাহে এতিয়া নিদ্ৰাহৰণ কৰিছে খোৱাঙৰ গেৰগেৰিবাসী ৰাইজক। দিনৰ পোহৰতে বাঘে পশুধন নিধন কৰা পৰিলক্ষিত হৈছে। আৰু মই আছোঁ বৰ্তমান গেৰগেৰি অঞ্চলত। গেৰগেৰি অঞ্চলৰ ৰাইজ বৰ্তমান আতংকত কটাবলগীয়া হৈছে, কিয়নো দিনে ৰাতিয়ে বাঘে সন্ত্ৰাস চলাইছে। আৰু দিনৰ পোহৰতে অৰ্থাৎ গোহালিৰ পৰা অথবা বাৰীত বান্ধি থোৱা গৰু অথবা ছাগলী বাঘে নিধন কৰা পৰিলক্ষিত হৈছে। আমি কথা পাতিম, ইয়াৰ স্থানীয় ৰাইজ আছে, যিসকল ভুক্তভোগী আছে। আপোনাৰ পৰা কেতিয়া ছাগলী নিছিলে? মোৰ আজি প্ৰায় 4 দিনৰ আগত নিলে। আপোনাৰ দিনৰ আঢ়ৈটাতে নিলে। আপোনাৰ 3টা খাচী এজনী ঘাই ছাগলী আপোনাৰ কাইলৈ পৰহিলৈ জগিলে এখন। আপোনাৰ বহুত ডাঙৰ ছাগলী, চিঞৰীজনীও আপোনাৰ গাভিনী আছিলে। আপোনাৰ মেলিছিলোঁৱে মই আপোনাৰ আহি, তাৰপিছত আপোনাৰ 3টা নিলে। এতিয়া আমি মানে একদম বিপদত পৰিছোঁ, আমি কি কৰিম কি নকৰিম লাগিছে। আৰু যদি সদায় তেনেকৈ আমাৰ যদি পশুধন গৰু ছাগলী যদি সদায় তেনেকৈ খাই থাকে, আৰু আমাৰনো কিনো আশা আছে। আপোনাৰ খেতি বাতি নাই, সেই পশুধনকেইটাৰ ওপৰতে আমাৰ সেই নিৰ্ভৰশীল। আপুনি আমি মানে এনেকুৱা বিপদত পৰিছোঁ এতিয়া। আমি বন বিষয়াক সেইটো কাৰণে আমি অনুৰোধ কৰিছোঁ, আপোনালোক সোনকালে আহক, আমাৰ জেগা জুগলিবিলাক চাই মেলি আপোনালোকে বাঘকেইটা কেনেকৈ কি কৰি নিলে নিয়ক। আমাৰ নহ'লে বহুত বিপদ আছে। মই ইয়াকে কৈ ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ এক আতংকৰ কাৰণ নিশা হ'লৈ আতংকত কটাবলগীয়া হয়। বাঘে বিচৰণ কৰে অঞ্চলটোত, আৰু দিনৰ পোহৰতে যি পথাৰত বান্ধি থোৱা অথবা খেতি পথাৰত বান্ধি থোৱা পশুধন নিধন কৰে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেধৰণৰ পৰিস্থিতি বৰ্তমান ইয়াতে? বৰ্তমান আমাৰ জনজীৱনৰ প্ৰতিও ভাবুকি আহিছে, যিহেতু বাঘে জানে মানুহ হওক গৰু হওক সকলোবিলাককেতো ধ্বংস কৰি যাব। বৰ্তমানলৈকে পশুধন নিধন কৰি আছে। কালি বিয়লি প্ৰায় 5মান বজাতো মোৰ গাই এজনী ধৰিছিলে, ডাঙৰ গাইৰ কাৰণে মানে ধৰি নিব নোৱাৰিলে। তেনেকুৱা ধৰণে গৰু ছাগলী নি আছে। আজি 2 দিনমানৰ আগতে এজন মানুহৰ 3টা 4টা ছাগলী মাৰিছে। গতিকে আমাৰ ভৱিষ্যতৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, লগতে আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰাৰো এটা সমস্যা হৈছে। গতিকে ভৱিষ্যতৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ যি বন বিভাগ আছে, তেখেতসকলে আহি পেলাই তেখেতলোকৰ নিজাববীয়া পদক্ষেপেৰে কেনেকৈ হয় বাঘকেইটা এপাৰ ধৰি নিয়াটো আমি বিচাৰিছোঁ। বন বিভাগক জনাইছেনে? বন বিভাগক আমাৰ এনেই মুখস্থ আকাৰে জনোৱা হৈছিল, কিন্তু বৰ্তমানলৈকে আমি এপ্লিকেশ্যন দিয়া নাই। আজি আমি দিমগৈ। ধন্যবাদ জনাইছোঁ। আন এজন যুৱক আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব? বানপানীৰ পিছত বিগত আমাৰ খোৱাং অঞ্চলৰ গেৰগেৰি গাঁৱত বাঘে মুক্ত বিচৰণ, প্ৰায় দিন দুপৰতে মুক্ত বিচৰণ কৰা আমি প্ৰায় দেখা গৈছে। ৰাতিটো তেওঁলোকতো আহেই, বাঘ আহেই। আৰু প্ৰায় গাঁৱৰে 2-3 ঘৰ মানুহৰ পৰা 3টা, প্ৰতি ঘৰ মানুহৰ পৰা 3টা 4টা, কিছু লোকৰ ঘৰৰ পৰা 1টাকৈ ছাগলী তেওঁলোকে লৈ গৈছে। আমি বন বিভাগক এই আপোনালোকৰ চেনেলৰ যোগেদি এইটোৱে জনাব বিচাৰিছোঁ, অতি শীঘ্ৰে আমাৰ ইয়াত যি 4 বা 5টা বাঘ আছে, সেই বাঘকেইটা তেওঁলোকে পিঞ্জৰাত আবদ্ধ কৰি কেনেকৈ তেওঁলোকে ইয়াৰ পৰা লৈ যাব পাৰে, তাৰ কাৰণে এটা সুন্দৰ অতি শীঘ্ৰে এটা পদক্ষেপ ল'বলৈ আমি বন বিভাগক আপোনালোকৰ চেনেলদি আমি বিনম্ৰ অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ এক শংকাৰ কাৰণ, আতংকৰ কাৰণ, আৰু দুখৰো বিষয়, যিহেতু বানে বিধ্বস্ত কৰি তোলা অঞ্চলটোত এইবাৰ সন্ত্ৰাস চলাইছে বাঘে। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব আৰু কেনেধৰণে পৰিস্থিতি বৰ্তমান? আমাৰ বৰ্তমান পৰিস্থিতি অতি ভয়ংকৰ, কাৰণ বিশেষকৈ বানপানীয়ে যিটো আমাক জুৰুলা কৰিলে, তাৰপিছতে আমাৰ এতিয়া বৰ্তমান বাঘৰ যিটো সন্ত্ৰাস, সেই সন্ত্ৰাসত আমি অতিশয় মৰ্মাহত হৈছোঁ। কাৰণ আমাৰ পশুধন নিয়াৰ লগতে আমাৰ জনসাধাৰণলৈও মানুহলৈও এটা ভাবুকি আহিছে। গতিকে খুব কম দিনৰ ভিতৰতে আমি বন বিভাগক জনাব বিচাৰোঁ যে তেখেতলোকে অনতি পলমে কেনেধৰণে হয় এই বাঘকেইটা পিঞ্জৰাবদ্ধ কৰি ইয়াৰ পৰা স্থানান্তৰ কৰাত আমি তেখেতলোকক অনুৰোধ জনাইছোঁ। আৰু বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী অহা যোৱা কৰাত বাধা আহি পৰিছে। গতিকে খুব 2-এদিনতে তেখেতলোকে তৎকালীন এটা ব্যৱস্থা ল'ব বুলি আমি টানি অনুৰোধ থাকিল। ধন্যবাদ জনাইছোঁ। এনেধৰণে এতিয়া তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বন বিভাগৰ বিৰুদ্ধে, যিহেতু বন বিভাগক ইতিমধ্যে খবৰ দিয়া হৈছে, কিন্তু বন বিভাগে কোনো ব্যৱস্থা কৰা হোৱা নাই। ইফালে এই বন বিভাগক আহ্বান জনাইছে, কাটৰ আহ্বান জনাইছে এইসকল ভুক্তভোগীয়ে আৰু গেৰগেৰিবাসী ৰাইজে শীঘ্ৰে বাঘকেইটাক ইয়াৰ পৰা স্থানান্তৰ কৰিবলৈ, যিহেতু স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলো তীব্ৰ শংকাত অহা যোৱা কৰিবলগীয়া হৈছে স্কুললৈ, অথবা সন্ধিয়াৰ সময়ত গাঁওবাসীয়ে অহা যোৱা কৰিবলৈ ভয়। সেয়েহে বাঘকেইটাক শীঘ্ৰে পিঞ্জৰাবদ্ধ কৰি অন্য ঠাইলৈ স্থানান্তৰ কৰিবলৈ আহ্বান জনাইছে গেৰগেৰিবাসী ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। News18 app download koribole scan korok ei QR code Google Play Store to pabo ei News18 app.